নমস্কাৰ বন্ধুসকল, কৃষি লোনৰ ওপৰত বহুত ডাঙৰ খবৰ এটা আহিছে। হয়, আজি এই নতুন খবৰটো আহিছে যে কৃষি লোন যদি আপুনি ল'ব বিচাৰে বা আপোনাৰ পৰিয়ালত যদি 5 জন মানুহ আছে তেনেহ'লে আপোনাৰ পৰিয়ালৰ 5 জন মানুহেই কৃষি লোন ল'ব পাৰিব। তো কেনেকৈ, কি কি লাগিব, ক'ত গৈ কৰিব লাগিব, সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোত বুজাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, আৰু যদি আপুনি এই প্ৰফিটটো লাভ কৰিব বিচাৰে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তেতিয়াহ'লে সম্পূৰ্ণকৈ বুজি পাব। আৰু যদি চেনেলটোত নতুন আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইয়াত চাওক, উল্লেখ কৰা হৈছে নটিফিকেশ্যনটো আহিছে আজি, আৰু ইয়াত উল্লেখ কৰা হৈছে, আপোনালোকক মই দেখুৱাই আছোঁ, ইয়াত উল্লেখ কৰা হৈছে PM কিষাণ সন্মান নিধি স্কিম, মেনি পিপুল উইল গেট 6,000 ৰুপিজ ইন ওৱান হাউচ, বাট ইট ইজ কণ্ডিশ্যন ইজ, যদি আপোনাৰ ঘৰত বেছি মানুহ আছে, যিমানেই মানুহ নাথাকক, সেই সকলোবোৰে কিন্তু 6,000 টকাৰ কিস্তিটো পাব, কিষাণ লোন পাব এটা ঘৰত। তো ইয়াৰ কাৰণে কিছুমান চৰ্ত দিয়া হৈছে, কোনসকলে পাৰিব, কি কি থাকিলে আপুনি পাৰিব। ইয়াত উল্লেখ কৰা হৈছে, দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ হেজ ক্লেৰিফাইড এণ্ড ইফ মোৰ দেন ওৱান এডাল্ট মেম্বাৰ্ছ আৰ ৰেজিষ্টাৰ্ড ইন দ্য ডকুমেণ্ট ফৰ দ্য চেম কাল্টিভেবল লেণ্ড, দেন এভৰি এডাল্ট মেম্বাৰ উইল বি এলিজিবল ফৰ সেপারেট বেনিফিটস আন্ডার দ্য স্কিম। ইয়াত কোৱা হৈছে যে যদি আপোনাৰ ঘৰত মানুহ থাকে বেছি, যদি ইয়াত আপোনাৰ যিমানেই পৰিয়াল নাথাকক, যদি আছে, সেইটো আপোনাৰ ডকুমেণ্টছত, ধৰক আপোনাৰ এটা খেতি কৰি আছে, আপোনাৰ এই খেতিৰ আণ্ডাৰত আপোনাৰ যিমানখিনি মাটি আছে, সেইখিনি মাটিৰ সেই মাটিৰ পাত্তা আছে, সেই পাত্তাত যিমান মানুহৰ নাম আছে, ধৰক আপোনাৰ মাটি আছে 10 বিঘা, আপোনাৰ 10 বিঘা মাটি কাৰ কাৰ নাম অন্তৰ্ভুক্ত হৈ আছে 10 বিঘা মাটিত, যদি আপোনাৰ যিমান পৰিয়াল আছে সিমানৰ নাম, যদি আপোনাৰ 5 জন পৰিয়াল থাকিলে 5 জনৰ নাম যদি মাটিত আপোনাৰ অন্তৰ্ভুক্ত থাকে, মাটি লিখা থাকে, ৰেজিষ্টাৰ কৰা থাকে যদি নাম, ইয়াত সকলোৱে কৰিছে মেম্বাৰ্ছ নেম আৰ ৰেজিষ্টাৰ ইন দ্য ডকুমেণ্ট ফৰ দ্য চেম কাল্টিভেবল লেণ্ড, যদি এজনে আপোনাৰ কৃষি লোন পাইছে সেইজনৰ নিচিনা যদি আৰু বাকীসকলৰ যদি নাম অন্তৰ্ভুক্ত থাকে মাটি, তেনেহ'লে আপুনি কিন্তু সেই প্ৰত্যেকজনেই কিন্তু এই কৃষি লোন পোৱাৰ কাৰণে যোগ্য হ'ব বুলি, এই স্কিমৰ আণ্ডাৰত পাব বুলি ইয়াত উল্লেখ কৰিছে আজি এই নিউজটো আহিছে। তো আগতে কি কৰিছিলে, যিমানে আপোনাৰ মাটি নাথাকক কিন্তু এজনকহে, এটা পৰিয়ালত এজনকহে এই কৃষি লোনৰ কাৰণে সুবিধাটো দিয়া হৈছিলে, কিন্তু এতিয়া সকলোৱে এই কৃষি লোনৰ সুবিধাটো পাৰিব, যদি মাটিত যদি প্ৰমাণ পত্ৰ আছে, যদি নাম যদি মাটিত অন্তৰ্ভুক্ত কৰা আছে আপোনাৰ নাম, বা যিমান পৰিয়ালৰ নাম অন্তৰ্ভুক্ত আছে। আৰু এইটো আহিছে নিউ দিল্লীৰ পৰা, আণ্ডাৰ দ্য প্ৰাইম মিনিষ্টাৰ কিষাণ সন্মান নিধি এভৰি এডাল্ট অফ এনি ফাৰ্মাৰ ফেমিলি কেন টেক গভৰ্ণমেণ্ট এচিষ্টেঞ্চ অফ 6,000 ফৰ ফাৰ্মিং এনুৱেলি, বছৰে বছৰে মানে এই আপোনাৰ যিটো কিষাণৰ কাৰণে লোন দিয়া হয় সেইটো কিন্তু আপোনাৰ পৰিয়ালৰ সকলো মানুহে কিন্তু লাভ কৰিব পাৰিব। ইয়াত উল্লেখ কৰা হৈছে যে চাওক, ফেমিলি মেম্বাৰ্ছ মিনছ, ইয়াত উল্লেখ কৰা হৈছে ইন দ্য ফাৰ্ষ্ট স্কিম টু প্ৰভাইড ডাইৰেক্ট এচিষ্টেঞ্চ টু ফাৰ্মাৰ্ছ, ফেমিলি মিনছ হাজবেণ্ড এণ্ড ৱাইফ এণ্ড চিলড্ৰেন বিল' 18 ইয়াৰ্ছ, আৰু লগতে ইয়াত উল্লেখ কৰা হৈছে ইন দ্য ফাৰ্ষ্ট স্কিম টু প্ৰভাইড ডাইৰেক্ট এচিষ্টেঞ্চ টু ফাৰ্মাৰ্ছ, ফেমিলি মিনছ হাজবেণ্ড এণ্ড ৱাইফ এণ্ড চিলড্ৰেন বিল' 18 ইয়াৰ্ছ, মানে যদি ইয়াত লিখা আছে পৰিয়ালৰ হাজবেণ্ড আৰু লগতে ৱাইফ, আৰু লগতে যদি 18 বছৰৰ তলৰ ল'ৰা ছোৱালী আছে, তেওঁলোকে আপুনি এই যিসকলৰ নাম মাটিৰ প্ৰমাণ পত্ৰত আছে তেওঁলোকে নিশ্চয় ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু ইয়াত উল্লেখ কৰিছে এপাৰ্ট ফ্ৰম ডেট, ইফ চামৱানছ নেম ইন দ্য ফাৰ্মিং পেপাৰ্ছ, দেন অন দ্য বেচিছ অফ ডেট হি কেন টেক ডিফাৰেণ্ট বেনিফিটছ, মানে তেওঁ পৃথককৈ এই আঁচনিৰ বাবে লাভ উঠাব পাৰে, ইভেন ইফ ইট ইজ এ পাৰ্ট অফ দ্য জইণ্ট ফেমিলি, যদি একেখন ফেমিলিৰ এটা ভাগ, তেনেহ'লে ইয়াত পাৰিব। আৰু ইয়াত উল্লেখ কৰা হৈছে দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্ছ ৱেলফেয়াৰ হেজ ক্লেৰিফাইড ডেট ইফ মোৰ দেন ওৱান এডাল্ট মেম্বাৰ্ছ নেম আৰ ৰেজিষ্টাৰ ইন দ্য ডকুমেণ্ট ফৰ দ্য চেম কাল্টিভেবল লেণ্ড, দেন এভৰি এডাল্ট মেম্বাৰ উইল বি এলিজিবল ফৰ ছেপাৰেট বেনিফিটছ, এইখিনি উল্লেখ কৰা হৈছে। আৰু লগতে ইয়াত ইয়াত উল্লেখ কৰা হৈছে হুইচ ফাৰ্মাৰ্ছ উইল নট গেট দিয়ে বেনিফিট, মানে কোনসকলে ইয়াৰ কাৰণে লাভ উঠাব নোৱাৰিব, ইয়াৰ সহায় নাপাব, এইখিনি টকা কোনে নাপাব, যিসকলৰ চৰকাৰী চাকৰি আছে, যিসকল MLA বা MP তেওঁলোকে কিন্তু এই সহায় নাপাব, চৰকাৰী এই আঁচনি নাপাব। তো এতিয়া মূল কথা হ'ল যে আপোনালোকে কেনেকৈ আবেদন কৰিব, আৰু লগতে
কেনেকৈ এপ্লাই কৰিব, কি কি ডকুমেন্টস লাগিব, তো সম্পূৰ্ণ আপোনালোকক মই বুজাই আছো এই ভিডিঅ'টোত। আৰু ডকুমেন্টস কেইটা আগতে আপোনালোকক কৈ আছো। এতিয়া আপোনাৰ মেইন গুগল বা ক্ৰম ব্ৰাউজাৰ অপেন কৰি লিখিব pmkisan.gov.in। লিখাৰ পাছত এই পেজটো আপোনাৰ অপেন হৈ যাব। তো অপেন হৈ আছে, মই আপোনালোকক দেখুৱাই আছো। ইয়া চাওক, অপেন হৈ গ'ল মেইন যিটো পিএম কিষাণ সম্মান নিধি, মানে কৃষি লোনৰ মেইন ৱেবছাইট, ঠিক আছে। তাৰপাছত ইয়া চাওক লিখা আছে এইখিনি সকলো ডিটেইলছ, ইয়াত গাইডলাইনছ দিয়া আছে পিএম কিষাণ। আৰু লগতে এতিয়া আপোনাৰ ইয়াত চাওক CSC লগিন আছে, ফাৰ্মাৰ কৰ্ণাৰ আছে। আপুনি কি কৰিব, ইয়াত ইয়াৰ পৰা আপোনাৰ প্ৰথমতে এবাউট দ্য স্কিমৰ বিষয়ে আপোনাৰ জানিব লাগিব। আৰু লগতে আপোনালোকক ইয়া চাওক লিখা আছে CSC লগিন। যদি আপোনাৰ CSC আইডি আছে তেনেহ'লে ইয়াৰ পৰা আপুনি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। CSC লগিনত ক্লিক কৰিলে আপোনাৰ CSC যিটো ইউজাৰ নেম বা ইমেইল থাকে সেইটো, আৰু লগতে পাছৱৰ্ডটো মাৰি ইয়াৰ পৰা লৈ চাইন ইন কৰি আপুনি গোটেই ফৰ্মখন ফিল আপ কৰি জমা তাতে অনলাইনত আপুনি কৰিব পাৰিব। আৰু যদি আপোনাৰ CSC আইডি নাই তেনেহ'লে আপুনি কি কৰিব, আৰু লগতে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। আৰু লগতে যদি আপুনি CSC আইডি আপোনাৰ নাই তথাপিও আপুনি কৰিব পাৰে, ইয়াত ফাৰ্মাৰ কৰ্ণাৰত ক্লিক কৰি ইয়াত চাওক লিখা আছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনটো, আপুনি নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত প্ৰথমতে আপোনাৰ আধাৰ নাম্বাৰটো ইণ্টাৰ কৰিব, আৰু ইয়াত আপোনাৰ ইণ্টাৰ কৰিব লাগিব ইমেইল কেপচা কোডটো ক্লিক কৰি, ক্লিক হেয়াৰটো কণ্টিনিউ কৰি আপোনাৰ ফৰ্ম এটা ওলাব, সেইখিনি ফৰ্ম ফিল আপ কৰি আপোনাৰ ছাবমিট কৰিব লাগিব। যদি আপোনাৰ আধাৰ কাৰ্ড নাই, বহুতৰ আধাৰ কাৰ্ড নাই, তেওঁলোকে মই অফলাইনত কৰিব লাগিব, তেওঁলোকে ডাইৰেক্ট কি কৰিব, ইয়াৰ পৰা ফৰ্মখন আপুনি ক'ত পাব, যিসকলৰ আধাৰ কাৰ্ড নাই তেওঁলোকে কিন্তু ফৰ্ম পাব, আৰু যিসকলৰ আছে তথাপিও কৈছোঁ যিসকলে অফলাইনে কৰিব বিচাৰিছে, অফলাইনে কৰাটো ভাল আপোনালোকৰ বাবে, 100% টকাখিনি পাই যাব, তেনেকৈ আপোনালোকে কাম কৰিব। তো CSC লগিন থাকিলে, CSC আইডি থাকিলে আপোনালোকে মোবাইলতে অনলাইনত কৰিব পাৰে, নহ'লে এনেকৈও কৰিব পাৰে। তো আপোনালোকে কি কৰিব, অফলাইনত কৰিব বিচাৰিলে আপোনালোকৰ পঞ্চায়তত যাব, বা আপোনালোকৰ যিজন মেম্বাৰ আপোনাৰ ৱাৰ্ডৰ, সেই ৱাৰ্ড মেম্বাৰৰ হাতত পঞ্চায়তৰ পৰা ভগাই দিয়া হয়। প্ৰত্যেক ৱাৰ্ড মেম্বাৰৰ হাতত যিমানখিনি আপোনাৰ কৃষি লোন দিয়া হ'ব, যিমানজনক দিয়া হ'ব সেইখিনি মানে ভাগ কৰি ৱাৰ্ড মেম্বাৰৰ হাতত দি দিয়া হয়। তো আপুনি আপোনাৰ ৱাৰ্ড মেম্বাৰৰ হাতত আছেনে নাই আপোনালোকে সুধি চাব, যেতিয়া আহে আপোনালোকে সেই তাৰ পৰা খবৰ কৰি আপোনালোকে এটা এপ্লিকেশ্যন ফৰ্ম ল'ব পাৰে। আৰু ফৰ্মখন ফিল আপ কৰি ডকুমেণ্টছকেইটা আপোনালোকে আধাৰ কাৰ্ড, পান কাৰ্ড, যদি আপোনাৰ আধাৰ কাৰ্ড নাই পান কাৰ্ড বা আপোনাৰ ভোটাৰ আইডি কাৰ্ড, এইবোৰ ফটো আপোনালোকৰ দিব লাগিব। আৰু লগতে আপোনাৰ দিব লাগিব মাটিৰ খাজনা ৰচিদ, আৰু লগতে মাটিৰ পাত্তা আপোনাৰ দিব লাগিব। তো এইখিনি ডকুমেণ্টছ আছিলে, এইখিনি দি আপোনালোকে মেম্বাৰৰ হাতত দি দিব, আৰু মেম্বাৰে গৈ পঞ্চায়তত দিব, তাতে CSC আইডিত লগ ইন কৰি আপোনাৰ অনলাইন প্ৰচেছটো আপোনাৰ অনলাইন কৰি দিব। তো তাৰপিছতে আপোনালোকে টকাখিনি পাই যাব। বা যদি আপোনাৰ এতিয়া ধৰক আপোনাৰ CSCত কৰিব নোখোজে, আপোনাৰ CSC আইডি ঘৰত আপোনাৰ নিজৰ আছে, তেনেহ'লে আপোনালোকে ইয়াৰ পৰা CSC আইডিত ক্লিক কৰি লগ ইন কৰি আপোনালোকে গোটেইখিনি প্ৰচেছ আপোনালোকে ঘৰত বহিয়েই কৰিব পাৰে, বা আনজনকো আপুনি কৰি দিব পাৰে। নিশ্চয় আপোনালোকে ভালকৈ বুজি পাইছে। তো সোনকালে আপোনালোকে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব, যেতিয়াই নেকি এই আবেদন প্ৰক্ৰিয়া ষ্টাৰ্ট হ'ব, ঠিক আছে। তো আশা কৰোঁ আপুনি ভালকৈ বুজি পাইছে, আৰু ভাল পালে পুনৰবাৰ কৈছোঁ লাইক কৰিব, আৰু চেনেলটো নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা আপোনাৰ জানিব লাগিব, যদি আপুনি এই ইয়াত আপুনি এপ্লাই কৰে তেনেহ'লে আপুনি চাব পাৰিব আপোনাৰ টকা কেতিয়া সোমায়। এপ্লাই কৰিলে ফাৰ্মাৰ কৰ্ণাৰত ক্লিক কৰিব, ক্লিক কৰাৰ পাছত ইয়াত বেনিফিচিয়াৰী ষ্টেটাছ আছে, বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত যেতিয়া ক্লিক কৰিব তেতিয়া আপোনাৰ সন্মুখত এনেধৰণে অপেন হ'ব। আপুনি আধাৰ কাৰ্ডৰ থ্ৰুদিও চেক কৰিব পাৰে, একাউণ্ট নম্বৰৰ থ্ৰুদিও চেক কৰিব পাৰে। আপুনি কি কৰিব, একাউণ্ট নম্বৰটো ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত আপুনি একাউণ্ট নম্বৰটো দি দিব। এতিয়া মই ইয়াত একাউণ্ট নম্বৰটো লিখিছোঁ, যেতিয়া আপুনি ৰেজিষ্টাৰ কৰিব তেতিয়া আপুনি এনেকৈ ষ্টেটাছটো চাব পাৰে। একাউণ্ট নম্বৰটো দিয়াৰ পাছত আপুনি কি কৰিব, ইয়াত গেট ডাটাত ক্লিক কৰিব। গেট ডাটাত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়াই তলফালে চাব ইয়াত আপোনাৰ ইনষ্টলমেণ্ট সোমাইছে নাই সোমোৱা। যদি আপুনি কিস্তি এটাও পাইছে বা দুটা পাইছে তেনেহ'লে কিন্তু আপুনি চাব পাৰে। আৰু ইয়াত ফাৰ্ষ্ট ইনষ্টলমেণ্ট, ছেকেণ্ড ইনষ্টলমেণ্ট, থাৰ্ড ইনষ্টলমেণ্ট আৰু ফ'ৰ্থ ইনষ্টলমেণ্ট 2020 সোমাই যাব। তো আপুনি এনেকৈ কৰিব, অফলাইনতো কৰিব পাৰে, অনলাইনতো কৰিব পাৰে। অনলাইনত কৰিলে CSC আইডি যাৰ আছে সেই তাৰ ওচৰলৈ গৈ আপোনালোকে কৰিব, দোকানীৰ ওচৰলৈ গৈ। আৰু যদি আপোনাৰ অনলাইনত কৰাৰ কোনো
সুবিধা নাই তেনেহ'লে আপুনি অফলাইনত কৰিব পাৰে আৰু আপোনালোকে পঞ্চায়তত যাব বা আপোনাৰ ৱাৰ্ড মেম্বাৰৰ হাতত ৱাৰ্ড মেম্বাৰৰ লগত যোগাযোগ কৰিব তেনেহ'লে আপুনি অফলাইনতো সেইটো ফিল আপ কৰি জমা দিব পাৰে আৰু 100% টকাখিনি পাব আৰু যেতিয়া এপ্লাই কৰিব তেতিয়া আপুনি ইয়াত আহি এই মেইন ৱেবছাইট যিটো pmkisan.gov.inৰ ইয়াত আহি আপুনি ষ্টেটাছটো চেক কৰিব পাৰে আপুনি কিমান তাৰিখে পাব বা কেতিয়া আপোনাৰ টকা সোমাব।